সিআইডি কার্যালয়লৈ কিয় গৈছিল বিধায়ক প্রশান্ত ফুকন ধৃত এপিএছ বিষয়া রূপম ফুকনক সাক্ষাৎ কৰিবলৈ গৈছিল নে চাহ খাবলৈ গৈছিল সিআইডির কার্যালয়ত বহি প্রশান্ত ফুকন আজি গুমুঠা ফুকন হৈ গল রঙিয়াল ফুর্তিবাস মানুহ এজন সলনি হৈ গল সাংবাদিক পালেই কথা কবলৈ ধৰা বা গাবলৈ নেৰা বিধায়ক প্রশান্ত ফুকন আজি গুমুঠা ফুকনত পরিণত হল এয়া চাওকচোন মুখেৰে তু এটাও শব্দ নকয় অকণমান লৈ লওঁ দাদা নাহাহে নামাতে নাচায় নকয় নাই যে নাই উশাহ এটা লোৱাৰ শব্দ অকণো নাই ফুকনৰ বডি লেংগুৱেজলৈ চাওকচোন হঠাৎ যেন ধুমুহা এজাক পাৰ হৈ গল অকণমান লৈ লওঁ দাদা চিআইডি অফিচত আপুনি গৈছিলে বুলি কৈ আছে সেইটো অকণ কি ক'ব দাদা অকণমান লৈ লওঁ দাদা চিআইডি অফিচত আপুনি গৈছিলে বুলি কৈ আছে সেইটো অকণ কি ক'ব দাদা চিআইডি কাৰ্যালয়লৈ গৈ উভতি অহাৰে পৰা প্ৰশান্ত ফুকন আছে মৌন ব্ৰতত এইখন ফুকনক গুমুঠা ফুকন হৈ থকা দেখিছিল নে কোনোবাই বৃহস্পতিবাৰে হঠাৎ গুৱাহাটীৰ চিআইডি কাৰ্যালয়ত উপস্থিত হৈছিল ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন তেতিয়া তাতে ৰখা হৈছিল ধোলাকাণ্ডত গ্ৰেপ্তাৰ হোৱা এ পি এছ বিষয়া ৰূপম ফুকনক ধৃত বিষয়াজন আকৌ বিধায়কজনৰ নিকট সম্পৰ্কীয় হেনো প্ৰশান্ত ফুকনে চিআইডিৰ জিম্মাত থকা ৰূপম ফুকনকে লগ কৰিবলৈ যোৱা বুলি ওলোৱা খবৰে ধুমুহাৰ সৃষ্টি কৰিছিল একেই ধুমুহা বলিছিল হেনো গৃহ বিভাগতো বিধায়কজনে চিআইডি কাৰ্যালয় এৰি অহাৰ পিছতেই ধোলাকাণ্ডত গ্ৰেপ্তাৰ হোৱা কোনো এজন অভিযুক্তকে কাকো সাক্ষাৎ কৰিবলৈ নিদিয়াৰ সিদ্ধান্ত লৈছিল অসম আৰক্ষীয়ে প্ৰশান্ত ফুকনৰ কাণ্ডক লৈ স্পষ্টীকৰণ দিবলগীয়া হ'ল খুদ মুখ্যমন্ত্ৰীয়েও মুখ্যমন্ত্ৰীয়ে আকৌ একেদিনাই বিষয়টো সন্দৰ্ভত দিলে দুটা পৃথক পৃথক মন্তব্য প্ৰথমে ক'লে প্ৰশান্ত ফুকন অনুমতি লৈ গৈছিল অভিযুক্ত ফুকন বিধায়ক ফুকনৰ সম্পৰ্কীয় কিন্তু পিছ মুহূৰ্ততে মুখ্যমন্ত্ৰীৰ মন্তব্য সলনি হ'ল এবাৰ মুখ্যমন্ত্ৰীয়ে প্ৰশান্ত ফুকন চিআইডি কাৰ্যালয়লৈ যোৱাৰ কাৰণ হিচাপে ক'লে প্ৰশান্ত ফুকন সেই সময়ত তেওঁৰ কিবা 50 লাখ ৰুপিজৰ পুৰণা কেছ এটাক পাৰ্চু কৰাৰ কাৰণে তেওঁ যোৱা একৰ তেওঁ কাকো একিউজক লগ কৰা নাই তেওঁৰ 50 লাখ টকা তেওঁ জোঁৱায়েকৰ কোনোবাই বহুদিন আগতে মাৰিছিলে সেই কেছটো চিআইডিত আছে তাক পাৰ্চু কৰাৰ কাৰণে আহিছিলে একাংশ সাংবাদিকে ভুলতে একিউজক লগ কৰা হয় বুলি লিখি দিলে অৰ্থাৎ প্ৰশান্ত ফুকন কিয় গৈছিল সেয়া মুখ্যমন্ত্ৰীৰ মন্তব্যও স্পষ্ট নকৰিলে সাংবাদিকে আজি দিছপুৰৰ বিধায়ক আবাসতে পালে বিধায়ক ফুকনক বাৰে বাৰে সোধা হ'ল চিআইডি কাৰ্যালয়লৈ কিয় গৈছিল তেওঁ অন্তত বিষয়টো স্পষ্ট কৰক পিছে বিধায়ক ফুকনে তু এটাও শব্দ উচ্চাৰণ নকৰিলে প্ৰশান্ত ফুকনৰ জোঁৱায়েকে ব্যৱসায় কৰে তেওঁৰ জোঁৱায়েকে ডমিনোজৰ কিবা ফ্ৰেঞ্চাইজ ল'বৰ কাৰণে 50 লাখ টকা জোঁৱায়েকৰ পৰা কোনোবাই চাইবাৰ ক্ৰাইম কৰি উলিয়াই লৈ গৈছিলে চাইবাৰ ক্ৰাইম ইনভেষ্টিগেশ্যন চিআইডিত হয় গতিকে তেওঁ তাত কেছটো দিছিলে দিব যাওঁতে কাকতলীয়াভাৱে তাত গৈ তেওঁ তাত উপস্থিত হ'ল ময়ো পেপাৰখন চাই পেলাই মই ভাবিছিলোঁ যে নহয় এইটো কামৰ কাৰণে গৈছিলে বুলি কাৰোবাক লগ কৰিব যাব পাৰে যোৱাত কোনো আপত্তি নাই বিধায়ক ফুকনৰ এই মৌনতাৰ ৰহস্য কি কোনোবাই মুখ বন্ধ কৰিবলৈ নিৰ্দেশ দিছে নে মুখ খুলিলেই ধৰা পৰি যায় বুলি বন্ধ কৰি থৈছে বন্ধ মুখৰ পৰ্দাফাচ কেতিয়া হ'ব ব্যুৰো ৰিপৰ্ট DY365